নমস্কাৰ আজিৰ ভিডিঅ'টোৰ জৰিয়তে প্ৰিজাইডিং অফিচাৰসকলে কৰিবলগীয়া এটি বিশেষ কামৰ বিষয়ে আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিছোঁ। আগন্তুক 9 এপ্ৰিল তাৰিখে যিহেতু অসম বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু তাক লৈ ইতিমধ্যে যিহেতু প্ৰত্যেকখন জিলাতে পুলিং পাৰ্চনেলসকলক অৰ্থাৎ প্ৰিজাইডিং অফিচাৰ, ফাৰ্ষ্ট পুলিং অফিচাৰ, ছেকেণ্ড পুলিং অফিচাৰ আৰু থাৰ্ড পুলিং অফিচাৰসকলক ইতিমধ্যে যিহেতু ট্ৰেইনিং দিয়া হৈছে আৰু এই সময়ছোৱাত এটি বিশেষ কাম প্ৰিজাইডিং অফিচাৰসকলে কৰিব লাগিব। আজি ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। প্ৰিজাইডিং অফিচাৰসকলে কৰাৰ লগতে এই কামটো যিহেতু এই ফাৰ্ষ্ট পুলিং অফিচাৰসকলো দায়বদ্ধ, কাৰণ এই নিৰ্দিষ্ট পুলিং ষ্টেচনটোত প্ৰিজাইডিং অফিচাৰ অবিহনে প্ৰিজাইডিং অফিচাৰৰ সকলোখিনি কাম যিহেতু ফাৰ্ষ্ট পুলিং অফিচাৰজনে কৰিব লাগিব, গতিকে এই কথাখিনি ফাৰ্ষ্ট পুলিং অফিচাৰজনে জনাটো অত্যন্ত দৰকাৰী। আপোনালোকে নিশ্চয় ট্ৰেইনিঙত এবাৰ গম পাইছে ECINET নামৰ এটি বিশেষ এপ্লিকেশ্যনৰ জৰিয়তে ইলেকশ্যনৰ সময়ৰ সকলো তথ্য আমি কি কৰিব লাগিব, আপলোড দিব লাগিব। আমি কেইটা বজাত গৈ পাইছোঁ, কেইটা বজাত আমি মক পল ষ্টাৰ্ট কৰিছোঁ আৰু প্ৰতিটো ঘণ্টাৰে কিউমুলেটিভ হিচাপত যিটো আমাৰ ভোটিং ষ্টেটাছ মেল ফিমেল পৃথকে সেইটো আমি দিব লাগিব। আৰু ইতিমধ্যে আমাৰ মাৰ্চ মাহৰ 25 তাৰিখে BLO সকলক এটি প্ৰেক্টিকেল কৰোৱা হ'ল ECINET যিটো আমাৰ এই এপ্লিকেশ্যন, এই এপ্লিকেশ্যনৰ যিটো প্ৰিজাইডিং অফিচাৰসকলৰ কাৰণে বিশেষভাৱে প্ৰস্তুত কৰা হৈছে বা আন যিসকল ছেক্টৰ অফিচাৰ হওক বা আন অফিচাৰসকলৰ কাৰণে এইটো প্ৰস্তুত কৰা হৈছে, সেই এপ্লিকেশ্যনটো BLO সকলে অৰ্থাৎ আমাৰ যিসকল BLO আছে BLO সকলে এবাৰ প্ৰেক্টিছ কৰিলে আৰু BLO সকলক প্ৰেক্টিছ কৰাৰ সময়ত তাৰ লগত লিংক কৰা হৈছিলে কি ছেক্টৰ অফিচাৰসকলে, অৰ্থাৎ 25 মাৰ্চ তাৰিখে BLO সকলে ৰাতিপুৱাৰ পৰা কি কৰিছিলে বিদ্যালয় নহয় নিৰ্দিষ্ট তেওঁলোকৰ যিটো ভোটকেন্দ্ৰত উপস্থিত হৈ কেনেকুৱা ধৰণে মক পল কৰিব লাগিব, মক পল কৰাৰ সময়ত এপ্লিকেশ্যনটোত কি আপডেট দিব লাগিব, মক পল কৰাৰ সময়ত এই আমাৰ ৰিজাল্ট যিটো আমাৰ ভোটিং ষ্টাৰ্টিং হ'ব তাত এনাউন্সমেণ্ট কেনেকুৱা ধৰণে দিব লাগিব, প্ৰতি 2 ঘণ্টা মূৰে মূৰে কেনেকুৱা ধৰণে আপডেট দিব লাগিব, 7টাত যিহেতু এই যিটো আমাৰ প্ৰেক্টিকেল কৰা হৈছে তাত 7টাত কৰিব দিয়া নাই, 9টাৰ পৰা কৰিব দিয়া হৈছে, 9টাত 11টাত 1টাত 3টাত 5টাত কেনেকুৱা ধৰণে আমি আপডেট দিব লাগিব আৰু একেবাৰে শেষত 5:30টাত কেনেকুৱা ধৰণে আপডেট দিব লাগিব তাৰ এটা ডেমনষ্ট্ৰেশ্যন কৰা হৈছে। অৰ্থাৎ সেই ব্যক্তিজন BLOজন প্ৰেক্টিকেলি বিদ্যালয়ত থাকি তেওঁ 8:45 পৰা ব্যৱস্থাখিনি আৰম্ভ কৰিছে, 8:45 পৰা 9 বজাৰ ভিতৰত মক পল ষ্টাৰ্ট কৰিছে, তাৰপিছত 9 বজাত ভোটিং ষ্টাৰ্ট কৰিছে, 11 বজাত তেওঁ ভোটিঙৰ ষ্টেটাছটো দিছে, 1 বজাত ভোটিঙৰ ষ্টেটাছটো দিছে, 3 বজাত ভোটিঙৰ ষ্টেটাছটো দিছে আৰু 5 বজাত পুনৰ ভোটিঙৰ ষ্টেটাছটো দি 5:30 বজাত ভোটিং যে শেষ হ'ল তাৰ এটা আপডেট দিছে। ঠিক তাৰ সমসাময়িকভাৱে আজি অৰ্থাৎ এই 30 তাৰিখে আমাৰ প্ৰতিজন প্ৰিজাইডিং অফিচাৰে কি কৰিব লাগিব, ECINETত ইলেকশ্যনৰ দিনটোত তেওঁলোকে যেনেকুৱা ধৰণে আপডেট দিব লাগিব তাৰ এটা ডেমনষ্ট্ৰেশ্যন কৰিব লাগিব। আমি সকলোৱে জানো ইলেকশ্যনৰ আগদিনা অৰ্থাৎ যোনদিনা মেটেৰিয়েল কালেকশ্যন কৰা হয় সেই দিনটোক বোলা হয় P-1 দিনটোৰ কথা কোৱা নাই, ইলেকশ্যনৰ দিনটোত আমাৰ প্ৰকৃততে আমাৰ যেতিয়া সেই নিৰ্দিষ্ট 9 তাৰিখৰ দিনা আমাৰ মক পল ষ্টাৰ্ট হ'ব 5:30 কিন্তু আজি অৰ্থাৎ 30 তাৰিখে আমাৰ যিটো ব্যৱস্থা এই ব্যৱস্থাটো মক পলৰ পৰা আৰম্ভ কৰি একেবাৰে 5:30 বজাত ইণ্ডিঙলৈকে আটাইকেইটা ষ্টেপ আমি ফ'ল' কৰিব লাগিব। এইটো ফ'ল' কৰাৰ কথাটো হ'ল যাতে প্ৰিজাইডিং অফিচাৰজনে এই যিটো ECINET এপ্লিকেশ্যন তাৰ লগত এটা চিনাকি হয় আৰু লগতে কেনেকুৱা ধৰণে তেওঁ ৰিপৰ্টিংটো কৰিব লাগে তাৰ সেই কথাখিনি ভালদৰে জানি উঠে। যদি এই ব্যৱস্থাটো নহ'লহেঁতেন পোনপটীয়াকৈ 9 তাৰিখে যদি তেওঁ ৰিপৰ্টিং কৰিব লগা হ'লহেঁতেন হয়তো ক'ৰবাত খেলি মেলি হ'লহেঁতেন। এতিয়া আজি কোনোবাই এই প্ৰিজাইডিং অফিচাৰসকলে যেতিয়া ৰিপৰ্টিং কৰাৰ সময়ত যেতিয়া খেলি মেলি হ'ব সেই খেলি মেলিখিনি তেওঁ মিলাই ল'ব পাৰিব। গতিকে আপোনালোকে কি কৰিব লাগিব, 8:45 পৰা 9 বজাৰ ভিতৰত মক পলৰ যিখিনি ব্যৱস্থা সেই মক পলৰ ব্যৱস্থাখিনিৰ কাৰণে যিটো ফিল আপ কৰিব লাগে সেইটো ফিল আপ কৰিব লাগিব। তাত আপুনি এনাউন্সমেণ্ট অৰ্থাৎ আপোনাৰ যে ভোটিং দিব পৰা যে হ'ল সেই প্ৰচেছটো আৰম্ভ কৰিব লাগিব 8:45 পৰা 9 বজাৰ ভিতৰত। তাৰ পৰৱৰ্তী পৰ্যায়ত আৰু অকণমান জানো আমাৰ যিটো ECINETৰ যিটো এপ্লিকেশ্যনটো আমি এটা ষ্টেপ ফ'ল' কৰিলেহে নেক্সট যিটো ষ্টেপলৈকে যাব পাৰোঁ। আপুনি যেতিয়া এই আমাৰ প্ৰকৃত যিটো এপ্লিকেশ্যন আছে এপ্লিকেশ্যনটোত প্ৰথমতে আপুনি যেতিয়া এই মেটেৰিয়েল কালেক্ট কৰি গাড়ীত যেতিয়া ষ্টাৰ্টিং কৰিব মানে ষ্টাৰ্ট দিব তেতিয়া এটা ষ্টেটাছ দিব লাগিব।
সেই ষ্টেটাছটো দিয়াৰ পিছত নেক্সট ষ্টেটাছটো হ'ব আপুনি যেতিয়া আপুনি এই ভোটিং কেন্দ্ৰ ভোট গ্ৰহণ কেন্দ্ৰ পুলিং ষ্টেচন পালেগৈ যেতিয়া এই আপুনি সেই ঠাইখিনি পালেগৈ তাত এটা আপডেট দিব লাগিব সেই দুটা আপডেট হ'ল P-1 দিনা তাৰপিছত পিছদিনা 5:30 মক পল ষ্টাৰ্টিঙৰ কাৰণে আপুনি আপডেট দিব লাগিব মক পল ষ্টাৰ্টিঙৰ সময়ত কিমানজন পুলিং এজেন্ট উপস্থিত আছে তাৰ আপডেট দিব লাগিব তাৰপিছত 7:30 বজাত ভোটিং ষ্টাৰ্টিং যে হ'ল তাৰ এটা আপডেট দিব লাগিব আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত 9 বজাত 11 বজাত 1 বজাত 3 বজাত আৰু 5 বজাত কিমান ভোট ইতিমধ্যে সমাপন হ'ল সেইটো কিউমুলেটিভ হিচাপত আপুনি আপডেট দিব লাগিব আৰু তাৰ প্ৰেক্টিছটো আজি আমি প্ৰতিজন প্ৰিজাইডিং অফিচাৰে কৰিব লাগিব 8:45 পৰা 5:30 বজালৈকে 8:45 পৰা 9 বজালৈকে আমাক মক পোল তাৰপিছত এই ভোটিং ষ্টাৰ্টৰ এনাউন্সমেন্ট এখিনি থাকিব তাৰপিছত 11 1 3 5 তালৈকে আমাৰ কিউমুলেটিভ হিচাপ বুলি কোৱাৰ লগে লগে ইয়াৰ আগৰ ভিডিঅ'ত আমি এই কথাটো আলোচনা কৰিছো কিউমুলেটিভ বুলি কোৱাৰ লগে লগে ধৰা হ'ল আপোনাৰ 9 বজালৈকে ভোট হৈছে এই মেল 30 মেল 50 ফিমেল 50 টোটাল 100 আকৌ যেতিয়া আপুনি 11 বজাত আপডেট দিব লাগিব তেতিয়া ধৰা হ'ল কিমান হৈছে মেল 100 হৈছে ফিমেল 100 হৈছে টোটাল 200 আগতে আমি আপডেটটো কেনেকুৱা ধৰণে দিব লাগিছিল বলে 7 বজাৰ পৰা 9 বজালৈকে মেল 50 ফিমেল 50 টোটাল 100 আকৌ 9 বজাৰ পৰা 11 বজালৈকে আমি কি দিব লাগিছিল মেল 50 ফিমেল 50 টোটাল 100 হেনেকুৱা ধৰণে দি যাব লাগিছিল কিন্তু এইবাৰ কিউমুলেটিভ মানে হৈছে প্লাস কৰি দিব লাগিব অৰ্থাৎ টোটাল কিমান হ'ল ইয়াৰ আগৰ ভোটিং বিলাকত আমাৰ টোটালটো দিব লগা নাছিল প্ৰতি 2 ঘণ্টাৰ মূৰে 2 ঘণ্টাৰ ষ্টেটাছটোহে দি থাকিব লগা হৈছিল অৰ্থাৎ প্ৰথম 2 ঘণ্টাত 100 দ্বিতীয় 2 ঘণ্টাত 100 তৃতীয় 2 ঘণ্টাত 100 এনেকুৱা ধৰণে 100 কে দিব লাগিছিল এইবাৰ কিন্তু তেনেকুৱা ধৰণৰ নহয় প্ৰথম 2 ঘণ্টাত 100 তাৰপিছত দ্বিতীয় 2 ঘণ্টাত যে আৰু 100 হ'ল অৰ্থাৎ দ্বিতীয় 2 ঘণ্টাত এই 200 তৃতীয় 2 ঘণ্টাত 300 তেনেকুৱা ধৰণৰ আপডেটটো দিব লাগে এটো কিউমুলেটিভ বুলি কোৱা হয় যোগ কৰি দিব লাগিব টোটাল অৰ্থাৎ আপোনাৰ এই মেল আৰু ফিমেল টোটাল যিমান হৈছে টোটাল ষ্টেটাছটো দিব লাগিব প্ৰথমতে ধৰা হ'ল 50-50 হৈছিল 50-50 দিলে দ্বিতীয়বাৰ 100-100 হ'ল 100-100 দিলে তৃতীয়বাৰ ধৰা হ'ল 120 আৰু 130 হ'ল 120 আৰু 130 টো দিব লাগিব এনেকুৱা ধৰণে যোগ কৰি এটো দিব লাগিব আৰু এই যেটো ষ্টেটাছটো কোন লগত মিলাব লাগিব আপোনাৰ কন্ট্ৰোল ইউনিটৰ যেটো টোটাল আছে টোটাল বটনটো আপুনি যেতিয়া ক্লিক কৰি থাকিব চাব ক্লিক কৰিব তেতিয়া আপুনি টোটাল যেটো ৰিজাল্ট এই মানে টোটাল কিমান ভোট হ'ল হেতু পাব আৰু আপোনাৰ যিখন এই মার্ক কপি অফ ইলেক্টৰেল ৰোল ফাৰ্স্ট পুলিং অফিচাৰৰ হাতত থাকিব তাৰ লগত হেতু আপোনালোকে টেলি কৰি চাব ধৰা হ'ল ফাৰ্স্ট পুলিং অফিচাৰ জনৰ মার্ক কপি অফ ইলেক্টৰেল ৰোলত তেও ইতিমধ্যে ধৰা হ'ল 300 হৈছে যদি আপুনি এই কন্ট্ৰোল ইউনিটৰ টোটালটো 300 পায় তেতিয়া হলে অল এন্ড গুড তেনে কোনো অসুবিধা নাই যদি কিবা কাৰণত মিলা নাই নিমিলিলে কিন্তু খেলিমেলি হ'ব কাৰণ নিমিলিলে খেলিমেলি হোৱা মানে তাত ধৰা হয় নিশ্চয় কন্টেন্ডাৰ ভোট বা চ্যালেঞ্জ বুজাৰ ব্যৱস্থাটো আহিব পাৰে কাৰণ আমি আমাৰ ভোটিং কেন্দ্ৰত এইবিলাক নকৰাকে চলি যাব পাৰিলে ভাল গতিকে আজি যেহেতু আমি আটাইখিনি কৰিব লাগিব আমি প্ৰেক্টিছ এবাৰ কৰি চাব পাৰে আমাৰ নম্বৰবিলাক ইতিমধ্যে এক্টিভ কৰি দিয়া হৈছে 8:45 আমি লগইন কৰি তাত এই মানে প্ৰসেসটো কৰিব লাগিব আৰু লগইন কৰাৰ পিছতে আমি ভিডিঅলৈকে সোমাই যাব পাৰিম আৰু ইতিমধ্যে নিশ্চয় আপোনালোকে ECINET কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগে সেই কথাখিনি জানে আৰু ইতিমধ্যে আপোনালোকে যদি কিবা কাৰণত নাজানে পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅত আমি স্টেপ বাই স্টেপ ECINET কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগিব সেই বিষয়ে জনাবৰ কাৰণে চেষ্টা কৰিম ভিডিঅটো যিমান পাৰি সিমান আগলৈকে ফৰৱাৰ্ড কৰিব আৰু চেনেল যদি সাবস্ক্ৰাইব কৰা নাই আৰু নলিনী কান্ত ডেকা নামৰ পেজটো যদি ফলো কৰা নাই ফলো কৰি যাব থ্যাংক ইউ সদা সাৰ্বেদসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন প্ৰেছ কৰি থব